এই মুহূর্তে অসমবাসী রাইজক দিবলৈ গৈ আছো ডাঙৰ খবৰ। কিয়নো যদি আপুনি আপোনালোকৰ পেন কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক কৰিছে তেন্তে আজি আপোনালোকে ভিডিঅ'টো অলপকৈ স্কিপ নকৰাকৈ হৈ চাই থাকিব। আৰু যদি আপোনালোকে আধাৰ কাৰ্ডৰ লগত পেন কাৰ্ডটো লিংক কৰা নাই তথাপিও আপোনালোকে আজি এইটো ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। কিয়নো আজি আপোনালোকৰ কাৰণে ভিডিঅ'টো সবিশেষ দেখুৱাম যে আপোনালোকৰ কি কি অসুবিধা হ'ব যদিহে লিংক কৰে আৰু যদিহে নকৰে তেনে ক্ষেত্ৰত আপোনালোকৰ কি কি অসুবিধা হ'ব। আৰু যদি আপোনালোকৰ এতিয়ালৈকে লিংক কৰা নাই তেনে ক্ষেত্ৰত কেইটামান ষ্টেটত কিন্তু লিংক কৰা বাধ্যতামূলক নহয়। যদি আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত পেন কাৰ্ডটো লিংক নকৰে তেন্তে কিন্তু আপোনাৰ কোনো ধৰণৰ অসুবিধা নহয়। তেন্তে বলক আপোনালোকক প্ৰথমতে সম্পূৰ্ণকৈ এটা দেখাই দিওঁ। নটিফিকেশ্যন আহিছে, সেইখন নটিফিকেশ্যনত কি কোৱা হৈছে আপোনালোকক সম্পূৰ্ণকৈ জনাই দিওঁ, সম্পূৰ্ণকৈ চাই থাকিব। এই মুহূৰ্তে অলৰেডি দেখা পাইছে মোৰ মোবাইল স্ক্ৰীণত আসাম লাখ লাখ পেন কাৰ্ড উইথ আধাৰ কাৰ্ড হোল্ডাৰ। ইয়াতে কিন্তু সম্পূৰ্ণকৈ অসমৰ লাখ লাখ বেনিফিচিয়াৰী আপোনালোকৰ পেন কাৰ্ড আৰু আধাৰ কাৰ্ড যিসকল হোল্ডাৰ আছিলে অথবা মানুহ আছিলে সেইসকল মানুহক কিন্তু কোৱা হৈছে। প্ৰথমতে চাওক ইয়াতে কি কোৱা হৈছে। পেন কাৰ্ড আধাৰ লিংক বেনিফিট, ভাৰত চৰকাৰে আধাৰ আৰু পেন কাৰ্ড লিংক কৰাৰ অন্তিম তাৰিখ 31 মাৰ্চ 2023 নিৰ্ধাৰিত কৰিছে। আপোনালোকৰ পেন কাৰ্ডৰ লগত আধাৰ কাৰ্ডটো লিংক কৰা আপোনালোকে কিন্তু 31 মাৰ্চ 2023লৈকে তাৰিখটো বৃদ্ধি কৰা হৈছিলে। এই তাৰিখৰ আগতে যদি আধাৰ আৰু পেন লিংক কৰে তেন্তে কেইবাটাও সুবিধা লাভ কৰিব পাৰিব, কিন্তু তেনে নকৰিলে আপুনি পেন কাৰ্ড নিষ্ক্ৰিয় হৈ থাকিব আৰু বহু সুবিধাৰ পৰা বঞ্চিত হ'ব। আৰু যদি আপোনালোকে পেন কাৰ্ডৰ লগত আপোনালোকৰ আধাৰ কাৰ্ডটো লিংক নকৰে তেন্তে কিন্তু আপুনি বহুতো অসুবিধাৰ সন্মুখীন হ'ব পাৰে অথবা আপোনালোকৰ পেন কাৰ্ডটো কিন্তু নিষ্ক্ৰিয় হৈ যাব পাৰে। তাৰপিছত চাওক ইয়াতে কি কোৱা হৈছে। আধাৰৰ সৈতে পেন সংযোগ কৰিলে বহু সুবিধা আছে, কিয়নো বেংক একাউণ্ট খুলি আয়কৰ ৰিটাৰ্ণ দাখিল কৰাৰ সময়ত KYCৰ বাবে এই দুয়োটা গুৰুত্বপূৰ্ণ আৰু ইয়াৰ কিছুমান উপকাৰৰ বিষয়ে উল্লেখ কৰা হ'ল। চোৱা আপোনালোকক কিছুমান উপকাৰ দি আছে, আপোনালোকক প্ৰথমতে এইকেইটা দেখাই লওঁ, তাৰপিছত আপোনালোকে যদি এইকেইটা নকৰে তেনে ক্ষেত্ৰত আপোনালোকে এইসমূহ অসুবিধাৰ সন্মুখীন হ'ব পাৰে। প্ৰথমতে চাওক কি কোৱা হৈছে আপোনালোকৰ। আধাৰ আৰু পেন সংযোগ কৰিলে আয়কৰ বিভাগে সকলো লেনদেনৰ অতি ট্ৰেইল দিয়ে, যাৰ ফলত আধাৰ কাৰ্ড সকলো লেনদেনৰ বাবে এক গুৰুত্বপূৰ্ণ নথি হিচাপে পৰিগণিত হয়। তাৰপিছত চাওক দুই নম্বৰত কি কোৱা হৈছে। আপোনাৰ আধাৰ পেন লিংক নোহোৱালৈকে ITR ফাইল, আপোনালোকৰ যিখন ITR বুলি কোৱা হয়, আপোনালোকৰ ইনকাম টেক্স ৰিটাৰ্ণ বুলি কোৱা হয় আপোনালোকৰ ITR ফুল ফৰ্ম, চ' সেইখন ফাইলিঙৰ অনুমোদন দিয়া নহ'ব। যদি আপোনালোকৰ ITR পে'মেণ্ট কৰে তেন্তে কিন্তু আপোনালোকৰ এইখিনি কাম কৰিব নোৱাৰিব। তাৰপিছত চাওক ইয়াতে কোৱা হৈছে, এইবাৰ লিংক কৰিলে আপোনালোকৰ ITR দাখিল কৰাটো সহজ হ'ব, কাৰণ ৰচিদ বা ই-চহী জমা দিয়াৰ প্ৰয়োজনীয়তা নাইকিয়া হ'ব। যদি আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত পেন কাৰ্ড লিংক কৰে তেনে ক্ষেত্ৰত কিন্তু আপোনালোকৰ খুবেই সহজ পদ্ধতিত আপোনালোকে সকলোখিনি কাম কৰিব পাৰিব। আপোনালোকৰ বৰ্তমান সকলোৱে জানে বৰ্তমান আপোনালোকৰ আধাৰ কাৰ্ড আৰু পেন কাৰ্ডটো খুবেই গুৰুত্বপূৰ্ণ এখন নথি হৈ গৈছে। তাৰপিছত চাওক আধাৰ কাৰ্ড ব্যৱহাৰৰ ফলত আন নথি পত্ৰৰ প্ৰয়োজনীয়তা বহু পৰিমাণে হ্ৰাস পাইছে আৰু আপোনালোকে এয়াও নিশ্চয় জানে আপোনালোকৰ আধাৰ কাৰ্ড আৰু পেন কাৰ্ড থকাৰ কাৰণে বৰ্তমান কিন্তু বহুতো নথি নালাগে, আপোনালোকৰ আধাৰ কাৰ্ড আৰু পেন কাৰ্ডৰ সহায়ত কিন্তু সকলোখিনি কাম কৰিব পাৰে। তাৰপিছত আধাৰ কাৰ্ডে পৰিচয় প্ৰমাণ আৰু ঠিকনাৰ প্ৰমাণৰ উদ্দেশ্য পূৰণ কৰে। আপোনালোকৰ আধাৰ কাৰ্ডে কিন্তু পৰিচয় পত্ৰ অথবা ঠিকনাৰ প্ৰমাণ পত্ৰ হিচাপে কিন্তু কামটো কৰে। চাব আপোনালোকৰ লিংকৰ পিছত লেনদেনৰ অনুসৰণ কৰিব পাৰি যিয়ে জালিয়াতি ৰোধ কৰাত আৰু কৰ ফাঁকি ৰোধ কৰাত সহায় কৰে। চ' আপোনালোকে সম্পূৰ্ণকৈ দেখা পালে আপোনালোকৰ আধাৰ কাৰ্ড আৰু পেন কাৰ্ডটো যদিহে থাকে তেনে ক্ষেত্ৰত আপুনি কিমান সুবিধা লাভ কৰিব পাৰে। বৰ্তমান সময়ত পেন কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক কৰাৰ বাবে 1000 টকা মাচুল দিব লাগিব। সময়সীমাৰ পূৰ্বে দুয়োখন কাৰ্ড সংযোগ কৰাটো অতি প্ৰয়োজনীয়, কিয়নো তেনে নকৰিলে পেন কাৰ্ড নিষ্ক্ৰিয় হৈ পৰাৰ লগতে সুবিধা হেৰুৱাব পাৰিব। গতিকে সুবিধা ভোগ কৰিবলৈ আৰু কোনো ধৰণৰ অসুবিধাৰ পৰা হাত সাৰিবলৈ
সময় সীমার আগতে লিঙ্কিং প্রক্রিয়া সম্পন্ন করাটো বাঞ্ছনীয়। সো আপনাদের সম্পূর্ণকৈ দেখাই পেলায় আপনাদের যিখিনি সময় দিয়ে আছে সময় সীমার ভিতর যদি আপনার লিঙ্ক নকরায় তেনে ক্ষেত্রে পরবর্তী সময় কিন্তু আপনার 3000 টাকালৈকে দিব লাগিব। সো এখন কিন্তু মার্চ মাস দিয়ে আসলে এখন কিন্তু এপ্রিল মাহর পর নতুনকে আরম্ভ হয়ে গেছে। সো এপ্রিল মাহর পর কিন্তু নতুনকে বৃদ্ধি হওয়া পারে আর আপনার টাকাটো আর আপনার আধার কার্ডটো আর প্যান কার্ড লিঙ্ক করাটো বাধ্যতামূলক হয় না রখায়। যদি আপনার ভিডিও লাগে তেনে ক্ষেত্রে নিশ্চয় কমেন্ট করব, নেক্সট ভিডিওত আপনার সম্পূর্ণকে আলোচনা করব। আজির মূল ভিডিওখানত আপনাদের যেখানে সরু একটা ইনফরমেশন দিবলগিয়া আছে, ভিডিওটি ভাল লাগিলে লাইক কমেন্ট শেয়ার করবেন। সো থ্যাংক ইউ ফর ওয়াচিং ফুল ভিডিও।